এলাকি মেটেকাও হব পারে ক্ষুদ্র উদ্যোগৰ সমল। মেটেকারে স্বাবলম্বী এজাক মহিলার কাহিনী এয়া। অসমৰ গাঁৱে ভূঁয়ে বিল জলাহ পুখুৰীত ব্যাপক ৰূপত সিঁচৰিত হৈ থকা মেটেকারে সপোন দেখিছে বোকাখাটৰ গণসেৱা সমিতি নামৰ এটা বেচৰকাৰী সংস্থাই প্ৰস্তুত কৰিছে বেগ ফুটমেট কণ্টেইনাৰ থলুৱা সামগ্ৰীৰে আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰাৰ হেঁপাহ। ছদিনীয়া বিজ্ঞানসন্মত প্ৰশিক্ষণেৰে বোকাখাটৰ গণসেৱা সমিতি নামৰ সংগঠনটোৱে বিভিন্ন ঠাইৰ মহিলাক একত্ৰিত কৰি আৰম্ভ কৰে এই কৰ্মশালা। দৈনন্দিন জীৱনত ব্যৱহাৰযোগ্য সামগ্ৰী বেগ টুপি জেকেট আদি তৈয়াৰ কৰাত ব্যস্ত এতিয়া এই সকল মহিলা। এই শিল্পকৰ্মৰ প্ৰশিক্ষণ দিয়ে আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰা সংগীতা বুঢ়াগোহাঁই আৰু স্মৃতিৰেখা নামৰ দুগৰাকী মহিলাই। আমি বোকাখাটৰ বিশেষকৈ দ অঞ্চল আৰু যি অঞ্চলত মেটেকা বেছি আছে সেই অঞ্চলৰ মানুহসকলক আমন্ত্ৰিত কৰি আনি আমি কৰ্মশালাত যোগদান কৰাইছোঁ আৰু তেওঁলোকক স্বাৱলম্বী কৰাই আমাৰ উদ্দেশ্য। আৰু আমাৰ বোকাখাটত ফৰলেন আপোনাৰ ইক' চেঞ্চিটিভ জোন আৰু ন' ডেভেলপমেণ্ট জোন থকাৰ কাৰণে ইয়াত কিছুমান উদ্যোগ গুচি গ'ল ইয়াৰ পৰা আৰু কিছুমান ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত বিভিন্ন দুৰ্বলতা আহি গৈছে। তো সেইখিনি আমি ঘূৰাই আনিবৰ কাৰণে এয়া এটা প্ৰচেষ্টা লৈছোঁ যাতে মেটেকাৰ আমি উদ্যোগ প্ৰতিষ্ঠা কৰিব পাৰোঁ। আমি প্ৰথম অৱস্থাত চাৰিটা প্ৰতিষ্ঠা কৰিম চাৰিটা ঠাইত, তাৰ পাছত আমি আৰু বৃদ্ধি কৰি প্ৰতিখন গাঁৱতে যি অঞ্চলত মেটেকা সহজে পোৱা যায় সেই অঞ্চলৰ মানুহসকলক স্বাৱলম্বী কৰিব পৰাকৈ হাতে কামে আমি আগবাঢ়ি যাব বিচাৰিছোঁ। ক্ষেত্ৰত ইতিমধ্যে আমাৰ লগত যোগাযোগ কৰিছেই চাৰিটামান পাৰ্টীয়ে, ইয়াত কিছুমান আমাৰ হেৰি পায়, আমাৰ ছ'চিয়েল মিডিয়াৰ যোগেদি পায়, তেওঁলোকে যোগাযোগ কৰিয়ে আছে। আমি ইয়াত বৰ্তমান 10টা আইটেম দিছোঁ তেওঁলোকক। ডাইনিং মেট স্কুৱাৰ আৰু ৰাউণ্ডত, টিকোষ্টাৰ স্কুৱাৰ আৰু ৰাউণ্ডত আছে, বেগ আছে, তাৰপিছতে বিভিন্ন ধৰণৰ বেগ চাৰি পাঁচটা কোৱালিটিৰ বেগ আছে আৰু আপোনাৰ কণ্টেইনাৰ, তেনেকুৱাকৈ আমি টোটেল 12টামান আইটেম তেওঁলোকক শিকাইছোঁ। কেঁচামাল তেওঁলোকে আমাক নিজেই তেওঁলোকে কালেক্ট কৰি পেলাই দিছে। থলুৱা সামগ্ৰীৰে আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ ওলোৱা এইসকল মহিলা এতিয়া সকলোৰে বাবে হৈ পৰিছে অনুপ্ৰেৰণা। আমিও জনালোঁ শুভকামনা। বোকাখাটৰ পৰা তৃণয়ন বৰাৰ ৰিপৰ্ট, ঈশান নিউজ।